Hi guys, welcome to YouTube channel Riyan Assam Goat Farm. এয়া আবেলি হ'ল ছাগলী আনিছোঁ আজি বিশেষ একো দিব পৰা নাই খৌৰা গছৰ পাত কলৰ ফুল কলগছৰ ফুল দিছোঁ পানী দিছোঁ বিশেষ কাৰণৰ কাৰণে আজি পাত বেছি বিশেষ দিব পৰা নাই পথাৰৰ পৰা আনিয়ে এতিয়া ৰুমৰ ভিতৰত আজি বহুত লেতেৰাও হ'ল চাফাও কৰা নাই এতিয়া চাফা কৰিম তাতে মল মূত্ৰ চব লেতেৰা কৰিছে কোনোবাই ৰেষ্ট লৈ আছে এয়া সৌৰা গছৰ পাত খাই আছে আপোনালোকে চাই আছে ৰিয়ান আছাম গোট ফাৰ্ম যোনে যোনে মোৰ চেনেলটো চাই আছে সাবস্ক্ৰাইব কৰি লাইক কমেণ্ট শ্বেয়াৰ লগতে বেল আইকনটো বজাই দিব বিশেষ ভিডিঅ' দিব পৰাই নাই দিম আকৌ দিম ভিডিঅ' এইটো খাচী হয় এইটো বগৰীৰো পাত দিছিলোঁ বগৰী লাগিছিলে মোটামুটি সোঁফালে মুৰ্গী আছে লোকেল মুৰ্গী আজিৰ পৰা মুৰ্গী কণী পাৰা ষ্টাৰ্ট কৰিলে দুটা কণী পাৰিলে আজি প্ৰথমবাৰ দুজনীয়ে পাৰিলে কণী এইটো নটা পোৱালি আছে নটা পোৱালি ডাঙৰেই হ'ল আগৰ ভিডিঅ'ত দিছিলোঁ পোৱালিকেইটা সৰু সৰু আছিল এই কল ফুল কাটি দিয়া হৈছে কল ফুল খাই আছে এইটো খাচী হয় এয়া ওপৰত উঠা আৰম্ভ কৰিলে চাফাও কৰি থৈ আহিলোঁ চাফা হৈ গ'ল মোটামুটি ওফালে আছে লোকেল মুৰ্গী ইয়াতে আছে 10টা আজি দুজনীয়ে কণী পাৰিছে ওটো কণী পাৰা ঘৰ হয় আৰু উমনিত দিম 6টা মুৰ্গী উমনিত দিব লাগিব এটা উমনিত বহি আছে 17টা কণী লয় আৰু দুজনী কণী পাৰিব আজি বাহা চাফ চিকুণ কৰিলে এই দুটা মাকা হয়